নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ নিযুক্তি সৈয়দ রিফাত আহমেদক দেখনৰ 25 সংখ্যক নতুন মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছে শনিবাৰে মুখ্য ন্যায়াধীশ উবাইদুল হাসানে পদত্যাগ কৰাৰ পিছতে নতুন দায়িত্ব অৰ্পণ কৰিলে দেখনৰ ৰাষ্ট্ৰপতিয়ে বাংলাদেশত বৰ্তমানে অব্যাহত আছে সংখ্যালঘুৰ ওপৰত আক্ৰমণৰ ঘটনা বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানৰূপে শপত লোৱাৰ পিছতে সংখ্যালঘু সুৰক্ষাক লৈ উদ্বিগ্ন ডক্টৰ মহম্মদ ইউনুছ সংখ্যালঘু সুৰক্ষা নিশ্চিত কৰিবলৈ বাংলাদেশৰ ছাত্ৰ তথা জনতাক আহ্বান অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানৰ সংখ্যালঘুৰ ওপৰত হোৱা আক্ৰমণৰ আঁৰত তৃতীয় শক্তি জড়িত থকাৰো অভিযোগ মহম্মদ ইউনুছৰ বাংলাদেশৰ হিন্দু খ্ৰীষ্টান আৰু বৌদ্ধ ধৰ্মীয় লোকৰ ওপৰত এতিয়াৰ পৰা আক্ৰমণ কৰিব নোৱাৰিব বুলি হুংকাৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানগৰাকীৰ শনিবাৰে ৰংপুৰত বেগম ৰোকেয়া বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীৰ সৈতে মত বিনিময় কৰিছিল ডঃ ইউনুছে বাংলাদেশত হাম কটা নাই এতিয়া হিংসা বাংলাদেশৰ গোপালগঞ্জত সেনাবাহিনীৰ গাড়ী ভাঙি চুম্বাৰ কৰিলে অগ্নিসংযোগ কৰিলে আৱামী লীগৰ প্ৰতিবাদকাৰী সমৰ্থকে এই ভয়ংকৰ আক্ৰমণত আহত বাংলাদেশৰ সেনাৰ চাৰিগৰাকী জোৱান এগৰাকী সাংবাদিকৰ লগতে 14জন সাধাৰণ নাগৰিক শনিবাৰে বিয়লি গোপালগঞ্জত গোপীনাথপুৰ বাছ আস্থানৰ সমীপতে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা উল্লেখযোগ্য যে শ্বেখ হাসিনা পুনৰ সসন্মানেৰে বাংলাদেশলৈ উভতাই অনাৰ দাবীতে এই প্ৰতিবাদ কৰি থকাৰ সময়তে সংঘটিত বিক্ষিপ্ত ঘটনা বাংলাদেশৰ হিন্দু সুৰক্ষাৰ দাবীত আমেৰিকাৰ প্ৰতিবাদ হিন্দু সুৰক্ষাৰ দাবীত ৱাশ্বিংটন ডিচিৰ হোৱাইট হাউছৰ সন্মুখতে প্ৰতিবাদী কাৰ্যসূচী শতাধিক লোকে হোৱাইট হাউছৰ সন্মুখত একত্ৰিত হৈ হিন্দু সুৰক্ষাৰ দাবী সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ ছেবিৰ অধ্যক্ষ মাধুৰী পুৰী বাজ আৰু স্বামীৰ বিৰুদ্ধে হিণ্ডেনবাৰ্গৰ সঞ্চালকৰ অভিযোগ ছেবিৰ অধ্যক্ষ মাধুৰী পুৰী বাজ আৰু স্বামী ধৰুল বাজৰ সৈতে সম্পৰ্ক আছে আদানী অফশ্বৰ কোম্পানীৰ ব্যৱসায়ী গৌতম আদানীৰ ভাতৃ বিনোদ আদানীয়ে ব্যৱহাৰ কৰা পুঁজিৰ সৈতে সম্পৰ্ক আছে ছেবিৰ অধ্যক্ষ মাধুৰী পুৰী বাজ আৰু স্বামী আৰু সেইবাবে গৌতম আদানীৰ বিৰুদ্ধে তদন্ত কৰিবলৈ ছেবি আগ্ৰহী নহয় বুলি অভিযোগ আনিছে হিণ্ডেনবাৰ্গে বাৰ্মুডা আৰু মৰিচাছৰ অফশ্বৰ কোম্পানীৰ পুঁজি ব্যৱহাৰ কৰে বিনোদ আদানীয়ে ছেবিৰ অধ্যক্ষ হৈ থকা কালত মাধুৰী পুৰী বাজে লাভ কৰিছিল ছিংগাপুৰৰ কনচাল্টিং ফাৰ্মৰ এখন মালিকীস্বত্ব অৱশ্যে পিছত সেই ফাৰ্মখনৰ মালিকীস্বত্ব হস্তান্তৰ কৰিছিলে স্বামী ধাৱল বাজলৈ ছেবিৰ অধ্যক্ষ হৈ থকা কালচোৱাতেই মাধুৰী পুৰী বাজৰ স্বামী ব্লেকষ্টোন নামৰ এটা কোম্পানীৰ উপদেষ্টা নিয়োগ কৰা হৈছিলে ব্লেকষ্টোন ৰিয়েল ইষ্টেট ইনভেষ্টমেণ্ট ট্ৰাষ্টৰ প্ৰধান বিনিয়োগকাৰী ফাণ্ড হিণ্ডেনবাৰ্গৰ অভিযোগ অনুসৰি মাধুৰী বাজৰ ছেবিৰ অধ্যক্ষৰ হৈ থকা কালচোৱাত সলনি কৰা হৈছিলে ৰিয়েল ইষ্টেট ইনভেষ্টমেণ্ট ট্ৰাষ্টৰ নীতি আৰু নিয়ম ব্লেকষ্টোনৰ স্বাৰ্থ সুৰক্ষা কৰিবৰ বাবেই কৰা হৈছিলে এই সালসলনিবোৰ হিণ্ডেনবাৰ্গৰ প্ৰতিবেদনৰ মতে এগৰা এডভাইজৰী নামৰ কনচাল্টিং ফাৰ্মখনৰ 99% অংশীদাৰিত্ব আছে মাধুৰী বাজৰ নামতেই 2022 চনলৈ এই ফাৰ্মখনে কেৱল কনচাল্টেশ্যনৰ পৰা সংগ্ৰহ কৰিছিল 1.98 কোটি টকাৰ এই ধনৰাশি ছেবিৰ সদস্য এগৰাকীৰ দৰমহাৰ 4.4 গুণ ইপিনে ছেবিৰ অধ্যক্ষ মাধুৰী পুৰী বাজ তথা তেওঁৰ স্বামী ধাৱল বাজে হিণ্ডেনবাৰ্গৰ অভিযোগ পঞ্চায়তে নচাট কৰিছে দম্পতিটোৱে এক বিবৃতি প্ৰকাশ কৰিছে কৈছে যে 10 আগষ্টত হিণ্ডেনবাৰ্গৰ প্ৰতিবেদনত তেওঁলোকৰ বিৰুদ্ধে উত্থাপিত অভিযোগখিনি সম্পূৰ্ণ ভিত্তিহীন তথা মিছা ছেবিৰ অধ্যক্ষ মাধুৰী পুৰী বাজৰ স্বামী ধাৱল বাজক 2019 চনত ব্লেকষ্টোন প্ৰাইভেট ইকুইটিৰ জ্যেষ্ঠ উপদেষ্টা হিচাপে নিযুক্তি দিয়া হয় ধাৱল বাজ কেতিয়াও ব্লেকষ্টোনৰ ৰিয়েল ইষ্টেট কোম্পানীৰ সৈতে জড়িত নহয় মাধুৰী পুৰী বাজক ছেবিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়াৰ পূৰ্বে ধাৱল বাজক এই পদত নিযুক্তি দিয়া হৈছিল দেওবাৰে অন্ত পৰিব পেৰিছ অলিম্পিক 2024 নিজম পৰিব 19টা দিন ধৰি 2 শতাধিক দেশৰ ক্ৰীড়াবিদৰ প্ৰদৰ্শনেৰে উজ্জীৱিত হৈ থকা পেৰিছৰ 35টাকৈ ষ্টেডিয়াম ষ্টেট ডে ফ্ৰান্সত সামৰণি অনুষ্ঠান পেৰিছৰ পিছত অলিম্পিক পাতিবলৈ সাজু হৈছে লছ এঞ্জেলছ পেৰিছ অলিম্পিকত মুঠ 6টা পদক অৰ্জন কৰি পদক তালিকাৰ 69 নম্বৰ স্থানত সন্তুষ্ট থাকিল ভাৰত 39টা স্বৰ্ণ পদকৰ সৈতে পদক তালিকাৰ শীৰ্ষত চীন দ্বিতীয় আৰু তৃতীয় স্থানত আমেৰিকা আৰু অষ্ট্ৰেলিয়া 13 আগষ্টলৈ পিছুৱাই দিলে মল্লযুঁজ আৰু বিনেশ ফোগাটৰ ৰূপৰ পদকৰ বাবে আবেদন প্ৰক্ৰিয়া বিনেশ ফোগাটৰ আবেদনক লৈ আশাবাদী ভাৰতীয় অলিম্পিক সন্থা উল্লেখযোগ্য যে 100 গ্ৰাম ওজন বৃদ্ধি হোৱাৰ বাবে ফাইনেল খেলাৰ পৰা বঞ্চিত হৈছিলে বিনেশ ফোগাট পেৰিছ অলিম্পিকত মল্লযুদ্ধৰ ব্ৰঞ্জৰ পদক লাভ কৰা আমন শ্বেৰাৱতক অভিনন্দন জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেওবাৰে ফোনযোগে খেলুৱৈগৰাকীক শুভেচ্ছা জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰীয়ে ৰাজ্যিক ভৱনত কংগ্ৰেছৰ পি এছ চি কমিটিৰ বৈঠক উপ নিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভত আলোচনা ৰিপুণ বৰা কংগ্ৰেছলৈ উভতি অহা সন্দৰ্ভতো আলোচনা কৰা হ'ব এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অনুষ্ঠিত বৈঠক ঢকুৱাখনাৰ সাপতীয়া গাঁৱৰ ৰহস্যজনক হত্যাকাণ্ডৰ তদন্ত অব্যাহত আছে জি আই এছে ঢকুৱাখনাৰ সুনীল গগৈ বহিৰাজ্যত আত্মগোপন কৰি থকাৰ তথ্য চি আই ডিয়ে পাইছে এই বিষয়ে মন্তব্য কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে সুনীল গগৈ সঘনাই সলনি কৰিছে মোবাইল ফোন আৰু চিম কাৰ্ড যাৰ ফলত ট্ৰেছ কৰিব পৰা নাই সুনীল গগৈৰ লোকেশ্যন প্ৰায় আঢ়ৈ মাহ ধৰি সন্ধানহীন হৈ আছে ঢকুৱাখনাৰ সুনীল গগৈ ঢকুৱাখনাৰ চাঞ্চলকৰ হত্যাকাণ্ডৰ পিছতে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি সুনীল গগৈ জীয়াই থকা বুলিয়ে দাবী কৰিছে স্বাধীনতা দিৱসৰ প্ৰাক্তনত মণিপুৰত গ্ৰেনেড বিস্ফোৰণৰ ঘটনা প্ৰাক্তন বিধায়ক য়ামথং হাউকিপৰ বাসগৃহত গ্ৰেনেড নিক্ষেপ প্ৰচণ্ড বিস্ফোৰণত নিহত হৈছে য়ামথঙৰ পত্নী চাৰুবালা হাউকিপ বিস্ফোৰণত আহত হৈছে চাৰুবালা আৰু ভৰ্তি কৰোৱা হৈছিল তেওঁক চিকিৎসালয়ত হাস্পতালতে শেষ নিশ্বাস ত্যাগ পিছত হাস্পতালত চাৰুবালাক মৃত ঘোষণা কৰিলে চিকিৎসকে প্ৰাক্তন বিধায়কৰ পত্নী চাৰুবালা আছিল মেইটি সম্প্ৰদায়ৰ সৌভাগ্যক্ৰমে ৰক্ষা কৰিছে প্ৰাক্তন বিধায়ক য়ামথং আৰু তেওঁৰ কন্যা বিস্ফোৰণৰ সময়ত ঘৰতেই আছিল কন্যাসহ প্ৰাক্তন বিধায়কগৰাকী বিস্ফোৰণত প্ৰাক্তন বিধায়কগৰাকীৰ বাসগৃহৰ ক্ষতিসাধন হৈছে কাংপুৰ পিজিলাৰ চাইকেলত সংঘটিত ভয়ংকৰ ঘটনা
দেৱাৰী ভয়াবহ বিস্ফোৰণৰ পিছতে মণিপুৰ আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে পৰ্যন্তখন উগ্ৰপন্থী সংগঠনে অৱশ্যে স্বীকাৰ কৰা নাই আক্ৰমণৰ দায়িত্ব চিচিটিভিত বন্দী হৈছে গ্ৰেনেড নিক্ষেপৰ ভয়ানক দৃশ্য দক্ষিণ কামৰূপৰ জোৰ হিমলী জহন্য কাণ্ড নিজ পুত্ৰ বোৱাৰী আৰু দুই নাতিয়ে মিলি হত্যা কৰিছে বৃদ্ধক নাতিয়ে শাহানুৰ ইছলামক বাইকখন নিদিয়াৰ বাবে চোকাষ্ট্ৰৰে উপযোগ কৰি আঘাত কৰিছিলে হত্যা কৰিলে পুত্ৰ বোৱাৰী আৰু দুই নাতি মিলি জোৰ হিমলীৰ মধ্য চৌধুৰী পাম গাঁওখনত সংঘটিত হত্যাকাণ্ড দেওবাৰে এই ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি উত্তেজিত ৰাইজে চলাই দিলে পুত্ৰ আব্দুল কুদ্দুছ আহমেদৰ ঘৰ পিছত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত হয় জোৰ হিমলী আৰক্ষী ইতিমধ্যে ককাকক হত্যা কৰাৰ অভিযোগতে টোলপাৰ লাগিছে জোৰ হিমলী আৰক্ষী চকীত আত্মসমৰ্পণ কৰিছে সৰু নাতি শাহানুৰ ইছলামে এতিয়া পলাতক হৈছে পিতৃ হত্যাকাৰী পুত্ৰ আব্দুল কুদ্দুছ বোৱাৰী আবিদা বেগম আৰু শাহালম ইছলাম গুৱাহাটীত অবকাৰ ব্যৱসায়ক অপহৰণ কৰা তিনি অপহৰণকাৰী আৰক্ষীৰ জালত অপহৰণকাৰী মোবাইলৰ লোকেশ্যন ট্ৰেচ কৰি অপহৰণকাৰীক জালত পেলাইছে ব্যৱসায়ী শাবিৰ আহমেদক উদ্ধাৰ কৰিছে লগতে আৰক্ষীয়ে আৰক্ষীৰ জালত পৰিছে ইকবাল জামানত আল উল্লাহ আৰু শামীম নামৰ অপহৰণকাৰীকেইটা শাবিৰ আহমেদ লস্কৰ মুক্তিপণৰ বাবদ তিনি অপহৰণকাৰীয়ে দাবী কৰিছিলে টকা শাবিৰক মুক্তিপণৰ বাবদ অপহৰণকাৰীয়ে ফোনযোগে 5 লাখ টকা দাবী কৰিছিল পত্নীক মুক্তিপণ নিদিলে চাবিৰক গুলীয়া হত্যা কৰাৰ ভাবুকিও দিছিল অপহৰণকাৰীকেইটা ঘটনা সংক্ৰান্তত আৰক্ষীয়ে তদন্ত কৰি আছে মৰুপী হাছিনা বেগমৰ পৰা লখিমপুৰ আৰক্ষী বিস্ফোৰক তথ্য পাইছে কুখ্যাত হাছিনা বেগমক লগত লৈ অভিযান কৰিছে হাছিনা বেগমৰ বাসগৃহ দেওবাৰে পুৱা লখিমপুৰ আৰক্ষীৰ দলে চলোৱা অভিযানত উদ্ধাৰ কৰিছে বৃহৎ পৰিমাণৰ নকল সোণ আৰু ধন হাছিনা ভাতৃৰ পুৱনি কোঠা লুকুৱাই ৰখা অৱস্থাত জব্দ কৰা হৈছে নকল সোণ আৰক্ষীৰ অভিযানৰ উন্মান পাই ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিলে ভাতৃয়ে হাছিনাৰ শনিবাৰে গ্ৰেপ্তাৰ কৰা হাছিনাক আদালতত হাজিৰ কৰোৱাই তিনিদিনৰ জিম্মাত লৈছে লখিমপুৰ আৰক্ষীয়ে মজাদাৰৰ চিল মোহৰৰ লগতে কাৰ্যালয়ৰ নথি জালিয়াতি কৰি ৰঙাঘৰ আলহী হ'বলগীয়া হৈছে এগৰাকী মহিলা লগতে এজন লোক জামুগুৰি হাতৰ চিলাবন্ধা মৌজাৰ মৌজাদাৰ হৈলেন বৰকটকী ইয়াৰ ৰুজু কৰা এটা গোচৰৰ ভিত্তিতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৰভগীয়াৰ প্ৰবীণ ভট্টাচাৰ্য আৰু শলগুৰি ভেটখোৱা চুকৰ বিনাপৰক জামুগুৰি হাতৰ চিলাবন্ধা মৌজা মৌজাদাৰৰ চহী মাটিৰ খাজানা পত্ৰৰ লগতে চিল মোহৰ জালিয়াতি কৰি তেজপুৰ আদালতত জমা দিয়াৰ সময়তে দুয়োকে গ্ৰেপ্তাৰ কৰিছে কোনো অপৰাধীৰ পৰা শকত ধনৰ টোপোলা লৈ নথি জালিয়াতি কৰি আদালতৰ পৰা জামিনত আনিবলৈ যাওঁতেই আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰিলে পাখান স্বামীৰ অত্যাচাৰ বলি হৈ ন্যায় বিচাৰি বৰঘাট আৰক্ষী থানাত হাজিৰ হৈছে পত্নী তেজপুৰ ভোজখোৱাৰ কামালুদ্দিন নামৰ পাখান হৃদয়ৰ লোকজনে পত্নী আৰু কন্যাক অমানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ সোতপত্নীয়ে তৰা এজাহাৰৰ ভিত্তিতে বৰঘাট আৰক্ষী আটক কৰিছে অভিযুক্ত কামালুদ্দিনক আটকাধীন কামালুদ্দিনে আৰক্ষীৰ জিম্মাৰ পৰা ওলোৱাৰ পিছত এই পত্নী কন্যাক দিছে হত্যাৰ ভাবুকি আৰু সেয়েহে উপান্তৰ হৈ দুৰ্ভগীয়া পৰিয়ালটোৱে কামালুদ্দিনক কঠোৰ শাস্তি প্ৰদানৰ বাবে আৰক্ষীৰ ওচৰত আবেদন কৰিছে সামান্য টকাৰ বিনিময়ত পাখান পিতৃ কামালুদ্দিনে তিনিগৰাকী কন্যাক গতাই দিবলৈ বিচাৰিছিল দুষ্ট চক্ৰৰ হাতত আনকি ককায়েকৰ ল'ৰালৈকেও এজনী কন্যাক বিয়া দিবলৈ ওলাইছিল পাখান লোকজনে দক্ষিণ কামৰূপৰ বিজয়নগৰত নহিৰাৰ বিলৰ ঘাটত মৃতদেহ উদ্ধাৰ কৰিলে ব্যাপক চাঞ্চল্য নিজৰ ঘৰৰ পদূলিমুখতে উদ্ধাৰ হ'ল টিকেন দাস নামৰ লোকগৰাকীৰ মৃতদেহ হঠাৎ যুৱকজনৰ মৃতদেহ উদ্ধাৰ হোৱাত কান্দোনত ভাগি পৰিছে পিতৃ মাতৃ ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে মহাপুৰৰ চত্ৰং লালপানীত 40,000 টকা অৰুণাচলী সুৰা জব্দ কৰা হৈছে চত্ৰং লালপানীৰ ভাস্কৰ কুটুম নামৰ লোকগৰাকীৰ পৰা জব্দ কৰা হৈছে এই সুৰাখিনি ইতিমধ্যে অবৈধ সুৰাসহ ভাস্কৰ কুটুমক আটকি আটক কৰিছে হাজাৰ কুলহাটীৰ কলাজল নৈত মৃতদেহ উদ্ধাৰ মৃতদেহটো কুলহাটী দুৰ্গা মন্দিৰৰ সমীপৰ ধ্ৰুৱ দাসৰ বুলি চিনাক্ত কৰা হৈছে বুধবাৰে পুৱাৰ ভাগতে কোনো বন্ধুৱে ফোন কৰি ঘৰৰ পৰা হয়তো মাতি নিছিল যুৱকজনক সেই দিনাৰে পৰাই সন্ধানহীন হৈ আছিল ধ্ৰুৱ দাস ৰূপহীয়াত নিষিদ্ধ বাৰ্মিজ চুপাৰী চিণ্ডিকেটৰ বিৰুদ্ধে চলিছে অভিযান অভিযানকালত বাৰ্মিজ চুপাৰীৰ ব্যৱসায়ৰ লগত জড়িত থকাৰ সন্দেহত আৰক্ষীয়ে ৰূপহীহাটৰ নতুন বজাৰৰ পৰা দুজন চুপাৰী ব্যৱসায়ীক আটক কৰিছে ধৃত ব্যৱসায়ী দুজন হাৰুণ ৰাছিদ আৰু ৰাবুল্লৰ ইছলাম জুৰি আৰক্ষীৰ অভিযানত এজন চাইবাৰ অপৰাধীক আটক কৰা হৈছে আটকাধীন চাইবাৰ অপৰাধীজন জুৰিয়া কটমনি টাউনৰ মাহাজাৰুল ইছলাম ধৃত মাজাহাৰুলৰ পৰা এটা মোবাইল জব্দ কৰিছে আৰক্ষীয়ে ভুৱা পি এম কিষাণ এপৰ লিংক শ্বেয়াৰ কৰি ধন হৰলুকি কৰাৰ অভিযোগতে ইছলামক ধৰা হৈছে চিপাঝাৰত চৰকাৰী স্কুটি বিতৰণৰ প্ৰবঞ্চকৰ ভয়ংকৰ জাল একাংশ শিক্ষাৰ্থী অভিভাৱকলৈ প্ৰবঞ্চকৰ ফোনযোগে ধন হৰপাৰ চেষ্টা স্কুটিৰ ৰেজিষ্ট্ৰেশ্যনৰ নামত প্ৰবঞ্চকে টকা বিচাৰি হোৱাটছএপত পঠিয়াইছিলে কিউ আৰ কোড ৱাই বি ৱাই নামৰ ট্ৰেডিং এপটোৱে গ্ৰাহকক ৰাম ঠগন দিছে তাৰ পিছতে অন্তৰ্ধান হৈছে অসমত ৱাই বি ৱাই প্ৰতিষ্ঠা কৰা লোকসকল বিশ্বনাথ জিলাৰ গহপুৰ মহকুমা মিলনগৰৰ বাসিন্দা তথা ৱাই বি ৱাই প্ৰতিষ্ঠা কৰা অনুৰাম বসুমতাৰীয়ে কোটি কোটি টকালৈ অসমৰ পৰা পলায়ন কৰা বুলি অভিযোগ উত্থাপন হৈছে ৱাই বি ৱাই নামৰ এই এপটোত এগৰাকী বিনিয়োগকাৰী আন এজনক যোগদান কৰালেও ধন লাভ কৰিছিলে যাৰ বাবে অতি কম দিনৰ ভিতৰতে জনপ্ৰিয় হৈ পৰিছিল গহপুৰ নাৰায়ণপুৰ বিশ্বনাথ চাৰিআলি ভিতৰুৱা অঞ্চলত গঢ় লৈ উঠিছিলে বোকাহাটত ৰাইজৰ জালত পৰিছে ইটোৰ পিছত সিটো ছাগলী চোৰ ইতিমধ্যে আৰক্ষীৰ জালত পৰা কৃষ্ণ দলে নামৰ চোৰটোৰ লগতে পদ্ম ছেত্ৰী নামৰ চোৰটোৱে খটিয়াখলীৰ পৰা ছাগলী চুৰি কৰি ৰঙাজানত বিক্ৰী কৰিছিল দেওবাৰে স্থানীয় লোকে ধৰা পেলালে উত্তম মধ্যম কোঠাই ত্ৰিপুৰা ধৰ্মনগৰ আৰক্ষীৰ জালত পৰিছে বাংলাদেশৰ দুটা অনুপ্ৰৱেশকাৰী ধৰ্মনগৰ আৰক্ষীৰ জালত পৰিছে বাংলাদেশী যুৱক এজন আৰু এগৰাকী বাংলাদেশী যুৱক ধৃত
জাফর আলী আর রাজিয়া বেগম বাংলাদেশের রোহিঙ্গিয়া শরণার্থী শিবিরের পর অবৈধভাবে ভারত প্রবেশ হয়তো করেছিল দুয়ে সমগ্র 15 আগস্ট অর্থাৎ দেশের আত্মসংখ্যা স্বাধীনতা দিবস উদযাপনক এতিয়া চারিওফালে প্রস্তুতি লগতে সষ্টম হয়ে আছে চারিওফালে আরক্ষী স্বাধীনতা দিবসের পূর্বে খানাপাড়া পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথারত অনুশীলন চলছে প্যারেডর খানাপাড়া পশু চিকিৎসা মহাবিদ্যালয়ে খেলপথার কেন্দ্রভাবে পালন করা হব স্বাধীনতা দিবসের কার্যসূচী পুয়া 9 বজাত আনুষ্ঠানিকভাবে পতাকা উত্তোলন করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আনহাতে স্বাধীনতা দিবসের পূর্বে রাজ্যের বিভিন্ন প্রান্তর মহানগরীটো গঢ়ি তোলা হয়েছে কটকটিয়া নিরাপত্তা বেষ্টনী রেলপথ নদী পথর মহানগরীর অলিয়ে গলিয়ে কটকটিয়া নিরাপত্তা বেষ্টনী স্বাধীনতা দিবসের প্রাক্কালত গুৱাহাটী রেল স্টেশনতো কটকটিয়া নিরাপত্তা ব্যবস্থা তন্নতন্নকৈ পরীক্ষা করা হয়েছে যাত্রীসকলের ব্যাগ রেল স্টেশনলৈ অহা লোকসকলের ব্যাগ কোনো যাতে কুটাকাটমূলক কার্য সংঘটিত করব নয় তার উপর তীক্ষ্ণ নজর রাখিছে সময়খিনিতে এটা বিরতির দেশের 78 সংখ্যক স্বাধীনতা দিবস উদযাপনের ধেমাজি জেলা প্রশাসনের তরফরপরাও প্রস্তুতি চলিছে আরক্ষীর বিভিন্ন শিক্ষানুষ্ঠানের পর সর্বমুঠ 28টা দলে ধেমাজির ঐতিহাসিক কাছারি ময়দানত পুয়া বিয়লি প্যারেডর অনুশীলন করেছে দেশের 78 সংখ্যক স্বাধীনতা দিবস উদযাপনের বোকাখাটতো একধরনের আয়োজন বোকাখাট রাজহুয়া খেলপথারত মহকুমাটোর 20খন বিদ্যালয় আর মহাবিদ্যালয়ের ছাত্র ছাত্রী আরম্ভ করেছে কুচকাওয়াজ স্বাধীনতা দিবসের প্রাক্কালত উজনি অসমত সষ্টম হয়ে আছে সেনা আরক্ষী আলফা স্বাধীনৰ এটা দল তিনিচুকীয়াত প্রবেশ করার তথ্য সদরি করেছে মার্ঘেরিটা মহকুমা আরক্ষী বিষয়ায় বিদ্রোহী সংগঠনটির কুটাঘাতমূলক কার্যকলাপ নিষেধ করার উদ্দেশ্যে জাগুনের স্পর্শকাতর অঞ্চলসমূহ আরক্ষী তীব্র অভিযান করে আছে অসম অরুণাচল সীমান্তত কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা টিঙ্কুমানী সংরক্ষিত বনাঞ্চলত সেনা আরক্ষীর অভিযান তীব্রতর করে তোলা দেখা পাওয়া গেছে স্বাধীনতা দিবসের প্রাক্ষণত তেনে ধরনের কোনো ঘটনা যাতে সংঘটিত নহয় তার উপর তীক্ষ্ণ নজর আরক্ষী প্রশাসন ঝাড়খণ্ডৰ ৰাঁচীত উপস্থিত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা শনিবারে নিশা ঝাড়খণ্ডৰ বিজেপিৰ সভাপতি বাবুলাল মারান্দি আর আজি সুৰ সভাপতি সুদেশ মাহাতো সাক্ষাৎ করলে আর বিজেপিৰ নির্বাচনের বিষয়ে সন্দর্ভতে কিছু আলোচনা হয়তো করব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালত জলসংকট বিগত 4টা দিন ধরে পানি নাই পানির অভাবত চিকিৎসা মহাবিদ্যালয়খনত হাহাকার রোগী তথা রোগীর অভিভাবকের মাজত এবার নাহরকটিয়াত গৰাকীবিহীন ঘোঁৰাৰ আতংক গৰাকীবিহীন তিনিটাকৈ ঘোঁৰাৰ আক্রমণত বহুকেইগৰাকী কিশোৰ কিশোৰী আঘাতপ্ৰাপ্ত হৈছে লগতে আহত হৈছে বাইক আৰু স্কুটি আৰোহী পাছত নাহৰকটীয়া প্ৰশাসনে বন বিভাগ আৰু স্থানীয় ৰাইজৰ সহযোগত ৰছীৰে ঘোঁৰাকেইটা ধৰিবলৈ সক্ষম হয় শেহতীয়াকৈ আৱদ্ধ হোৱা ঘোঁৰাকেইটাক বন বিভাগৰ লোকে এখন ট্ৰাকৰ জৰিয়তে ডিব্ৰুগড়ৰ মোহনাঘাটৰ বালিচাপৰিত মোকলাই দিয়াৰ ব্যৱস্থা কৰিছে ফুলেবৰ সোণাৰী গাঁৱত সোণাৰী কামাখ্যা গাঁৱত বাঘৰ আতংক অব্যাহত আছে বাঘ বিচাৰি বন বিভাগৰ সৈতে গাঁৱৰ ৰাইজে অভিযান চলাইছে অঞ্চলটোত অৱস্থান কৰা বাঘক সুৰক্ষিত স্থানলৈ খেদি পঠিয়াবৰ বাবে দেওবাৰে সোণাৰী গাঁৱৰ চৰণীয়া পথাৰৰ পাছফালে অটব্য অৰণ্যত চলিল অভিযান সোণাপুৰৰ টোলগেটৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা একেলগে দুৰ্ঘটনাত পতিত হয় 3খনকৈ বাহন শনিবাৰে নিশা টোলগেটৰ সমীপত অবৈধভাৱে পাৰ্কিং কৰাৰ ফলতেই এই ঘটনা নগাঁৱৰ কঠিয়াতলীৰ ৰেংগেঙত ভয়ংকৰ দুৰ্ঘটনাত ট্ৰাক আৰু বলেৰ' পিকআপ ভানৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত দুগৰাকী লোকৰ মৃত্যু ঘটিছে কাছাৰ ভয়ংকৰ ভূমিস্খলনৰ ঘটনা বান্দৰ খাল আৰু বালাচৰাৰ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলন শনিবাৰে সন্ধিয়া সংঘটিত ভয়ংকৰ ভূমিস্খলন শনিবাৰে নিশাৰে পৰা বন্ধ হৈ আছিল পথছোৱা নিশালৈকে কাম কৰি সাময়িকভাৱে মুকলি কৰা হৈছিল পথটো বৰ্তমান পথটোৰে আৰম্ভ হৈছে যান বাহনৰ চলাচল ৰহা দেখপ্তাহত আধাৰশিলাৰ জোৱাৰ ৰহা মঙলবাৰে 7টাকৈ পথৰ আধাৰশিলা স্থাপন বুধবাৰে ৰহা 3টাকৈ পথৰ আধাৰশিলা বৃহস্পতিবাৰে 6টা পথৰ আধাৰশিলা আৰু শুকুৰবাৰে 3টা পথৰ আধাৰশিলা স্থাপনৰ পিছত পুনৰ একেদিনাই ৰহা পৌৰসভাৰ এলেকাত 5টা পথৰ আধাৰশিলা স্থাপন কৰিলে ৰহাৰ বিধায়ক শশীকান্ত দাসে বাংলাদেশত সংখ্যালঘু হিন্দুসকলৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে গৰজি উঠিছে কৰিমগঞ্জৰ হিন্দু সংগঠন আৰু বাংলাদেশৰ হিন্দুসকলৰ সুৰক্ষাৰ দাবী তুলিছে এই সংগঠনটোৱে রাজ্য বজারত আলুর দাম বাড়িছে প্রতি কেজি আলু 50 টাকা হয়েছেগৈ ঢেকিয়াজুলির পাইকারি বজারত আলুর কুইন্টল 2900 টাকা হয়েছে পশ্চিমবঙ্গের পর আলু ভর্তি ট্রাক প্রবেশত বাধা দিয়ার ফলতে এই দৃশ্যর অভিযোগ অমৃত বৃক্ষ আন্দোলনের এক বিপরীত ছবি উন্মোচিত হয়েছে ঢেকিয়াজুলির এখন গাঁও পঞ্চায়েতের কার্যালয় চৌহদত পঞ্চায়েতের সচিব আর কর্মচারী চূড়ান্ত গাফিলতির বাবে নতুন বাম পঞ্চায়েতের কার্যালয়তে বিনষ্ট হয়েছে রাইজর মজত বিতরণ করবলে অনা গছপুলিপুর সামগ্রীর ক্রমাৎ বৃদ্ধি পাইছে বন্যহস্তীর উপদ্রব সামগ্রীর মাজর আতি দিন দুপুরে বন্যহস্তীয়ে মুক্ত বিচরণ করেছে খাদ্য সন্ধানত ওলাই আহিছে হাতির জাক সন্ধিয়া লাগিলে কাঠনির পর ওলাই আহি হাঁসরা বরালি গাঁত উপদ্রব চলায় শিবসাগর ঐতিহাসিক দিশামুখর লিগিরি বাড়ি ব্রহ্মপুত্রর চাপরিত কেউজ বিপ্লব গড়ি তুলিছে স্থানীয় লোকসকলে দিশামুখ গাঁও পঞ্চায়েতের 3 নম্বর ওয়ার্ডের লোকসকলে অমৃত বৃক্ষ আন্দোলনের অংশস্বরূপে একবেটা চাপরিতে হাড়ি হাড়িকে রোপণ করেছে 3000-ৰো অধিক গছপুলি আলফা নেতা মিথিলা বেমাৰী পরিয়ালের হত্যার 26টা বছর সম্পূর্ণ 1998 চনের 11 আগস্টের দিনটোত গুপ্ত হত্যার বলি হয়েছিল প্রাণ হেরুয়াইছিল চিকিৎসক ধরণীধর দাস পতি রূপজ্যোতি শইকীয়া আর মাতৃ তথা পত্নী লতিকা কছাৰীয়ে 26টা বছর অতিক্রম করলে আজিও ন্যায় অপেক্ষা 3খনক তদন্ত আয়োগ গঠন করলেও ন্যায় নাপালে মিথিঙ্গা দৈবাড়ী দুর্ভোগীয় পরিয়ালটি 1998 চনের 11 আগস্টের করুণ স্মৃতি রোমন্থন করবলে বরমার বিভিন্ন অনুষ্ঠানে স্মৃতিচারণ সভার আয়োজন করেছে
দৰাঙৰ পাঠৰিঘাট শাখা ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশনৰ মুকলি সভাত আছো সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই অংশগ্ৰহণ কৰিলে আৰু শংকৰজ্যোতি বৰুৱাৰ দিল্লী ভ্ৰমণক লৈ ওলোৱা বাতৰি সন্দৰ্ভত প্ৰতিক্ৰিয়া তেওঁ ইতিমধ্যে প্ৰকাশ কৰিছে। ঢিঙৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী জগন্নাথ মন্দিৰৰ চৌহদত বৃক্ষৰোপণ কাৰ্যসূচী নগাঁৱৰ 8 অসম বেটালিয়নৰ ঢিং খ্ৰাইষ্টি বিদ্যালয়ৰ ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে কিছু কাৰ্যসূচী। বাহাতুচাৰিণী মদন কামদেৱ দেৱালয় পথত শতাধিক গছপুলি ৰোপণ কৰা হৈছে। ভাৰতীয় জনতা পাৰ্টীৰ কৃষক মৰ্চাৰ উদ্যোগতে কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতাৰ উপস্থিতিত এই কাৰ্যসূচী ৰূপায়ণ। শিৱসাগৰৰ আগশাৰীৰ শিক্ষা অনুষ্ঠান বিদ্যাভৱন ডিমোৱালত ইতিমধ্যে ইতিবাচক শিক্ষা শিবিৰ নামেৰে এটা আৱশ্যিক কাৰ্যসূচী আয়োজন কৰা হৈছে। ছাত্ৰী ছাত্ৰ ছাত্ৰীসকলৰ মানসিক উৎকৰ্ষ সাধনৰ উদ্দেশ্যৰে এই অনুষ্ঠান। 4 আগষ্টত আৰম্ভ কৰা নতুন তিনিচুকীয়া দেওবৰী সাপ্তাহিক বজাৰখন অস্থায়ীভাৱে বন্ধ ঘোষণা। 11 আগষ্টৰ পৰা কাৰিকৰী বিজুতিৰ বাবে বন্ধ ঘোষণা কৰা হৈছে। আচৰিত কৰি তুলিছে সকলোকে। পোনপ্ৰথমবাৰৰ বাবে গোৱালপাৰাৰ বিশ্বৰ কনিষ্ঠতম অধ্যাপক হিচাপে স্বীকৃতিপ্ৰাপ্ত অধ্যাপক সুবৰ্ণ আইজাক বাৰী সৈনিক স্কুলৰ এক বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰিলে। মহানগৰীৰ সোণাইগুৰি খেলপথাৰত অনুষ্ঠিত হৈছে স্বাধীনতা কাপ ফুটবল প্ৰতিযোগিতা। দেওবাৰৰ পৰা 5 দিনীয়াকৈ অনুষ্ঠিত এই ফুটবল প্ৰতিযোগিতা সোণাইগুৰি চিং চাং ক্লাবৰ ৰূপালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হৈছে। শিৱসাগৰৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হৈছে সাঁতোৰ প্ৰতিযোগিতা। শিৱসাগৰ জিলা প্ৰশাসনৰ উদ্যোগতে আৰু শিৱসাগৰ ছুইমিং ছচাইটিৰ সহযোগত চৰাইদেউ জিলা ভিত্তিত অনুষ্ঠিত কৰা হৈছে এই প্ৰতিযোগিতা। গুৱাহাটীৰ প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে NTPC ৰেংকিং আৰ্চাৰী টুৰ্ণামেণ্ট প্ৰতিযোগিতা। নেহৰু ষ্টেডিয়ামৰ আৰজি বৰুৱা স্পৰ্টছ কমপ্লেক্সত অনুষ্ঠিত প্ৰতিযোগিতাখন 10 আগষ্টৰ পৰা 19 আগষ্টলৈ চলি থাকিব। 500 খেলুৱৈৰ অংশগ্ৰহণ। জম্মু কাশ্মীৰৰ অনন্তনাগ জিলাৰ ভাৰতীয় সেনা আৰু উগ্ৰপন্থীৰ মাজত ভয়ংকৰ সংঘৰ্ষত শ্বহীদ হৈছে ভাৰতীয় সেনাৰ দুগৰাকী জোৱান। ফকীৰনাগ অঞ্চলৰ বনাঞ্চলৰ সন্ত্ৰাসবাদ বিৰোধী অভিযান চলাই থকাৰ সময়তে সন্ত্ৰাসবাদী তহলদাৰী দলটোৰ ওপৰত অতৰ্কিতে আক্ৰমণ আৰম্ভ কৰিছিলে। উগ্ৰপন্থীৰ সৈতে হোৱা সংঘৰ্ষত 2জন ভাৰতীয় সেনা শ্বহীদ হৈছে। ইয়াৰ উপৰিও আহত হৈছে আন এগৰাকী সেনা জোৱান। 2জন সাধাৰণ নাগৰিকো হৈছে আহত। ঝাৰখণ্ডৰ ৰাঁচীত অনুষ্ঠিত হৈছে ঝাৰখণ্ড জনজাতি মহোৎসৱ। ৰাঁচী বিৰচা মুণ্ডা সোঁৱৰণী উদ্যানত অনুষ্ঠিত মহোৎসৱত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হেমন্ত চৰেনে ঢোল বজাই অংশগ্ৰহণ কৰিলে। প্ৰাক্তন বৈদেশিক পৰিক্ৰমা মন্ত্ৰী কেনাপাৰ সিঙৰ দেহাৱসান শনিবাৰে গুৰুগ্ৰামত চিকিৎসাধীন অৱস্থাতে শেষ নিশ্বাস ত্যাগ কৰিলে 93 বছৰ বয়সত। স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত বলুকা শিল্পী সুদৰ্শন পাটনায়কে নিৰ্মাণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচীৰ এটা শ্লোগান। পেৰিছ অলিম্পিকত ব্ৰঞ্জৰ পদক অৰ্জন কৰি ভূপালত উপস্থিত হৈছে ভাৰতীয় পুৰুষ হকী দলৰ খেলুৱৈ বিবেক প্ৰসাদ উষ্ম আদৰণি জনোৱা হৈছে। পঞ্জাৱৰ অমৃতসৰত উপস্থিত অলিম্পিকত ব্ৰঞ্জৰ পদক বিজয়ী ভাৰতীয় পুৰুষ হকী দলৰ খেলুৱৈসকল দেওবাৰে পুৱা অমৃতসৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে খেলুৱৈসকলক উষ্ম আদৰণি জনালে। ঢিঙাৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ ড্ৰাগছসহ 7টাকৈ ড্ৰাগছ সৰবৰাহকাৰী ঢিঙৰ গায়ন গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। আটাইকেইটা ড্ৰাগছ পেডলাৰক সোণাপুৰৰ কলেজ গেটত সংঘটিত পথ দুৰ্ঘটনা এখন তীব্ৰবেগী চুইফ্ট ডিজায়াৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে স্কুটি আৰোহীগৰাকী। GMCHৰ পাৰ্টী স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি ডিগবৈত সেনাৰ 6 বেটালিয়ন শিখ ৰেজিমেণ্টৰ বাইক ৰেলী উলিওৱা হৈছে অৰুণাচল সীমান্তলৈকে। মালিগাঁৱৰ প্ৰাগজ্যোতিষস্থিত BG কলনীৰ গ্ৰীণ টেক পাৰ্ক ৰেচিডেন্সিত ৰক্তদান শিবিৰৰ আয়োজন কৰা হৈছে। বহুতে অংশগ্ৰহণ কৰিছে। আৰক্ষীৰ পৰা হাত সাৰিবলৈ পুখুৰীত জাপ দিয়া চোৰৰ মৃতদেহ উদ্ধাৰ। দুদিন পূৰ্বে ঢেকিয়াজুলিৰ চিত্ৰলেখা হোটেলৰ পিছফালে থকা পুখুৰীটোত জাপ দিছিলে চোৰ এটাই। বিশিষ্ট শিক্ষাবিদ সুভাহিত্যিক খগেন্দ্ৰনাথ মিয়াৰ 87 সংখ্যক জন্ম দিৱস পালন কৰা হৈছে বিশেষ কাৰ্যসূচীৰে। অবিটিআৰ অপ্ৰাদেশিকৃত প্ৰাথমিক উচ্চ আৰু ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল কোঅৰ্ডিনেশ্যন কমিটিৰ সংবাদমেল অপ্ৰাদেশিকৃত প্ৰাথমিক উচ্চ মাধ্যমিক আৰু ছিনিয়ৰ ছেকেণ্ডাৰী বিদ্যালয়সমূহ প্ৰাদেশিকীকৰণ নোহোৱাত খুব উজাৰিছে। পুৰণি গোদামৰ পৰা মুৰাপাত দুৰ্ঘটনা কলিয়াবৰৰ পৰা নগাঁও অভিমুখী AS02A P3266 নম্বৰৰ চুইফ্ট বাহনখন দুৰ্ঘটনাত পতিত হৈছে। অভিশেষতে অলিম্পিক পদক জয়েৰে চমক দিয়া আমান শ্বেৰাৱতক অভিনন্দন জনোৱা হৈছে। আমান শ্বেৰাৱতক অভিনন্দন জনাই আইচিৰ সদস্য তথা ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানী। অষ্টদিনীয়া জলমগ্ন মহানগৰী পাঞ্জাৱাৰীৰ জুৰিপাৰ বহু ঘৰত এতিয়াও আছে পানী। হাহাকাৰ প্ৰতিঘণ্টাময় পৰিৱেশতে থাকিবলগীয়া হৈছে। শোণিতপুৰৰ জামুগুৰি হাতত জঘন্য ঘটনা। 8 বছৰীয়া ককাকৰ কামনা বলি হৈছে নাতিনিয়া। ঘটনাক লৈ আৰক্ষীৰ তদন্ত আৰম্ভ। কেৰালা ৱায়ানাডত প্ৰধানমন্ত্ৰী উপস্থিত হ'ল। বায়ুসেনাৰ MI-17 হেলিকপ্টাৰযোগে ৱায়ানাডৰ বান ভূমিস্খলনৰ অঞ্চল পৰিদৰ্শন কৰিলে প্ৰধানমন্ত্ৰীয়ে। বিদায় লওঁ, নমস্কাৰ।